এনেকৈ নহ'ব, এনেকৈ নহ'ব। তাই যেতিয়া তোৰ ওচৰলৈ আহিব, তই তাইৰ ফালে নাচাবি, এইফালে বেলেগ ফালে চাবি, আৰু মাথাটো অলপ এইটো। আৰু তাই যেতিয়া তোৰ ফালে আহিব কেনে, বাছ ইমানে কবি। অ'কে গুৰুজী, দে ট্ৰাই কৰ। কেনে এনেকৈ কেনেকৈ হ'ব ৰে বাবা, চা মোৰতো এনেকৈ বেন কৰিবি, হা বেন কৰিলি নহয়, চিধা নকৰিবি আৰু ডাইৰেক্ট কেনে এইটো কবি। পাৰিম জানো গুৰুজী? পাৰিবি দে পাৰিবি, কালি আছে ন পাৰ্টিটো? পাৰ্টি নহয়, তাইৰ লগৰ ছোৱালী এজনীৰ বাৰ্থডে ট্ৰিট দি আছে। কি ৰেষ্টুৰেণ্টত? অঁ হয় গুৰুজী। পাৰিবি দে কেনে বুলি এইটো দিবি, আৰু এই এংগেলটো মেইনটেইন কৰিবি, মূৰৰ এংগেলটো যে। পাৰিবি দে যাম। তোৰ কি হব, কি দেখিছো, তোক প্ৰেক্টিকেল ক্লাছ এটা দিবই লাগিব, হা কালি ওলাবি শিকিবি কালি। কেছটো নহ'ল,